হেল্ল বন্ধুসকল, নমস্কাৰ। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আসাম জব নিউজ ইউটিউব চেনেলটোলৈ। এতিয়া আমি আলোচনা কৰিম প্ৰজ্ঞান ভাৰতী স্কুটি স্কিমৰ বিষয়ে, কেতিয়া আহিব, বৰ্তমান মেৰিট লিষ্ট আহি গৈছে, মেৰিট লিষ্টখন আপোনালোকে কেনেকৈ ডাউনলোড কৰিব আৰু ক'ত পাব সকলো মই জনাই দিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। এইখন আপোনালোকে যদি গুগলত বিচাৰে গুগলত নাপায়, কিন্তু এটা ঠাইত পাব, কিন্তু ক'ত পাব তাৰ বিষয়ে জনাই দিম। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। এতিয়া চাই লওক প্ৰজ্ঞান ভাৰতী স্কুটি স্কিম 2023, এতিয়া অনলাইন এপ্লাই এপ্লিকেশ্যন ফৰ্ম মেৰিট লিষ্ট। বৰ্তমান মেৰিট লিষ্ট আহি গৈছে আৰু লাষ্ট ডেট কেতিয়া আছে সকলো জনাই দিম, কেতিয়া এইটো দিব। তাৰপিছত প্ৰজ্ঞান ভাৰতী স্কুটি স্কিমৰ বাবে এপ্লাই কৰিব লাগে নেকি, লাগিব নেকি, যদি এপ্লাই কৰিব লাগে তাৰ বিষয়ে জনাম, যদি নালাগে তাৰ বিষয়েও জনাম, কিয় নালাগিব, ক'ত পাব, লিষ্ট কেতিয়া দিব স্কুটি, সেই তাৰ বিষয়েও মই এতিয়া জনাই দিছোঁ। আগতে অনলাইন কৰিব লাগিছিল, কিন্তু এবাৰ অনলাইন মাধ্যমটো দিয়া নাই। এবাৰ আপোনালোকে স্কুটিখন নিজৰ চইচ মতে ল'ব পাৰিব আৰু ক'ত দিব স্কুটি তাৰ বিষয়ে সকলো জনাই দিম। আৰু মেৰিট লিষ্টটো ক'ত পাব, আৰু মেৰিট লিষ্টটো মই অলপ দেখাবলৈ চেষ্টা কৰিছোঁ, বহুতে হয়তো মেৰিট লিষ্ট আহিছে বহুতৰ, এইটো মই দেখাবলৈ চেষ্টা কৰিছোঁ। এইখনত মোৰ হাতত আছে মেৰিট লিষ্ট, এইখন চাওক, ইয়াতে আছে মোৰ হাতত মেৰিট লিষ্ট এখন আছে, ইয়াত পাৰ্চেণ্টেজটো ধৰা হৈছে, ইয়াত চাই লওক কিমান কিমান পাৰ্চেণ্টেজ ধৰা আছে। পাৰ্চেণ্টেজ আপোনালোকৰ 78ৰ পৰা এইটো ধৰা হৈছে, এইটো চাই লওক, অকণমান জুম কৰি দেখাই, যদি আপোনালোকে ধৰিব পৰা নাই মই কৈ দিছোঁ, 78ৰ পৰা ধৰা হৈছে। আৰু এখন হ'ল স্কুলত এটা লিষ্ট আহিছে, স্কুলৰ লিষ্টটোতে আপোনালোকে পাই যাব, এইখিনি আপোনালোকৰ ৰোল নাম্বাৰখিনি দিয়া হৈছে, ইয়াত কোনে কোনে পাইছে তাৰ বিষয়ে সকলো আছে ইয়াতে, ইয়াতে আপোনালোকে পাই যাব। আপোনালোকে নিজৰ স্কুলত খবৰ কৰিলে মেৰিট লিষ্টটো পাব আৰু কেতিয়া দিব তাৰ বিষয়ে জনাম। আৰু এইখন আপোনালোকে ডাউনলোড কৰিব নাপায়, এইখন পাব আপোনালোকৰ নিজৰ স্কুলত পাব, স্কুলত গৈ খবৰ কৰক, তাত আপোনালোকৰ মেৰিট লিষ্ট আহিব, মেৰিট লিষ্টৰ মানে দেখাব, তেতিয়া আপোনালোকৰ মনটোকে নিশ্চয় ভাল লাগি থাকিব। তাৰপিছত স্কুটি দিয়া ডেটটো হৈছে, স্কুটি দিয়া ডেট এইবাৰ ছেপ্টেম্বৰ মাহৰ ধৰা হৈছে, ছেপ্টেম্বৰ মাহৰ স্কুটি দিব। লগতে যোনসকল মেট্ৰিকৰ কেণ্ডিডেট আছিল তেওঁলোকে লেপটপ পাব ছেপ্টেম্বৰ মাহতে, তেওঁলোককো দিয়া ঘোষণা হৈ আছে। আৰু সবিশেষ ডিটেইল আপোনালোকে নিশ্চয় বুজি পালে, আৰু এনেকুৱা ধৰণৰ ন'টিফিকেশ্যন পাই থাকিবৰ বাবে স্কুটিৰ খবৰ, জব ন'টিফিকেশ্যনৰ খবৰ, তাৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক। মই সম্পূৰ্ণ জনাই থাকিম ইয়াত আপোনালোকৰ নিজৰ যি মানে স্কুটিৰ সকলো ডিটেইল জনাই থাকিম। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, লগতে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি ৰাখক, যাতে মই যি ভিডিঅ'টো ন'টিফিকেশ্যন পায় আৰু সম্পূৰ্ণভাৱে ৱাটছ কৰিব পাৰে। যদি আপোনালোক ইয়াত কোনোবা জেনেৰেল নলেজ চোৱা আছে, তাৰ ইয়াৰ এই চেনেলটোত মই জেনেৰেল নলেজো আপলোড কৰোঁ, সেয়া আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব পাৰে, জেনেৰেল নলেজ পাব, তাৰপৰাও বহুত ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি দিওঁ। যদি আৰু লগতে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি ৰাখক। থেংকছ।